ভকত তোমালোকৰ নাম কি আছিল শ্ৰীতি প্ৰসাদ দেউৰী কি কাৰণে কৰিলে কি কৈছিল তই কণমানি দেহাটো এতিয়াও জ্বলি পুৰি আছে শৰীৰত অসহ্যকৰ পুৰণি আৰু যন্ত্ৰণালৈ এই শিশুটোৱে বৰ্ণনা কৰি গৈছে কিদৰে তাৰ ওপৰত চলোৱা হৈছিল বৰ বৰ অত্যাচাৰ যি নাৰকীয় নিৰ্যাতনৰ ঘটনাই এতিয়া কঁপাইছে সমগ্ৰ অসম এই শিশুটোৰ ওপৰত ঢালি দিয়া হৈছিল উতলা গৰম পানী হয় এবাৰ কল্পনা কৰক কিমান বিকৃত মানসিকতাৰ ব্যক্তিয়ে সংগঠিত কৰিব পাৰে এনে কাৰ্য এজন চিকিৎসক আৰু তেওঁৰ অধ্যাপক পত্নীয়ে সংগঠিত কৰিছে এই সমগ্ৰ ঘটনা এই কণমানিটোৰ ওপৰত অত্যাচাৰ চলাইছে চিকিৎসক সিদ্ধি প্ৰসাদ দেউৰী আৰু মৰাণ কলেজৰ অধ্যক্ষ ডক্টৰ মিতালী কোঁৱৰে এই পাহান দম্পতীৰ উচিত শাস্তিৰ দাবীত এতিয়া উত্তাল মৰাণ নাৰকীয় কাণ্ড কৰি পলাতক দম্পতী আটক কৰা হৈছে সকলো দেখিও মনে মনে থকা পুত্ৰ প্ৰিয়াংশু দেউৰীক এই অমানসিক কাণ্ড সংঘটিত হৈছিল 27 আগষ্টৰ নিশা নিশা শুই থকা অৱস্থাত সুৰাপান কৰি মাতাল হৈ থকা চিকিৎসক সিদ্ধেশ্বৰ দেউৰীয়ে নিশা শুই থকা শিশুটোৰ ওপৰত ঢালি দিছিল উতলা গৰম পানী বিগত 1.5 বছৰ ধৰি চিকিৎসক সিদ্ধেশ্বৰ দেউৰী আৰু মৰাণ কলেজৰ অধ্যক্ষ মিতালী কোঁৱৰৰ ঘৰত বন কৰা শিশুৰূপে আছিল এই কণমানিটো 27 আগষ্টৰ নিশা এই ঘটনা সংঘটিত হোৱাৰ পাছত 29 আগষ্টৰ দিনা এই নাৰকীয় ঘটনাৰ কথা গম পালে চাইল্ড লাইনে আৰু ইয়াৰ পিছতে ডিব্ৰুগড়ৰ পূব মিলন নগৰৰ বিকৃত মানসিকতাৰ এই দম্পতীৰ ঘৰৰ পৰা উদ্ধাৰ কৰা হ'ল আঘাতপ্ৰাপ্ত শিশুটোক ইয়াৰ পাছতে সমগ্ৰ ঘটনাৰ বিৰুদ্ধে চাইল্ড লাইনে দাখিল কৰিলে FIR ডক্টৰ সিদ্ধি প্ৰসাদ দেউৰী আৰু মিতালী কোঁৱৰৰ বাসগৃহ আমি আহি পালোঁ যোৱা 1.5 বছৰ ধৰি শিশুটি এওঁলোকৰ ঘৰত চাইল্ড লেবাৰ হিচাপে আছে যিকোনো কথাতে সৰু সৰু অজুহাততে মাৰপিট কৰে যোৱা 27 তাৰিখৰ দিনা ৰাতি ডক্টৰ সিদ্ধি প্ৰসাদ দেউৰীয়ে ল'ৰাটোৰ গাত শুই থকা অৱস্থাত তললে মুগৈ শুই থকা অৱস্থাত ডিঙিত গৰম পানী উতলা গৰম পানী ঢালি দিছে বৰ বৰ অত্যাচাৰ চলোৱাৰ পাছত শিশুটোৰ চিকিৎসাৰো কোনো ধৰণৰ ব্যৱস্থা নকৰিলে অত্যাচাৰী চিকিৎসক তথা উচ্চ শিক্ষিত তেওঁৰ পত্নীয়ে ইপিনে FIR দাখিল হোৱাৰ পাছতে পলায়ন কৰিছে এই বৰ বৰ দম্পতীয়ে ঘৰত 14 বছৰৰ তলৰ এটি শিশুক শ্ৰমিক হিচাপে নিয়োজিত কৰি প্ৰতিদিনে কষ্টকৰ কাম কৰিবলৈ দি প্ৰতিদিনে অমানসিক অত্যাচাৰ চলাই শিশুটোৰ দেহত উতলা গৰম পানী ঢালি শাৰীৰিক নিৰ্যাতন চলোৱা এই দম্পতীৰ গ্ৰেপ্তাৰৰ দাবীত মৰাণ মহাবিদ্যালয়ৰ সন্মুখত এই প্ৰতিবাদ ছাত্ৰ ছাত্ৰীৰ লগতে আছু আকাছু আশা আচ্ছা AJYCPকে ধৰি জাতীয় দল সংগঠন আৰু বৃহত্তৰ মৰাণবাসী ৰাইজে এইদৰেই প্ৰতিবাদ কৰিলে মৰাণ মহাবিদ্যালয়ৰ সন্মানীয় পদৰ অধিকাৰী মিতালী কোঁৱৰ বাইদেউৱে যেনেদৰে শিশুক শ্ৰমিক হিচাপে ৰাখি এক অকথ্য নিৰ্যাতন কৰিলে এক অমানৱীয় দয়া মমতাহীন এগৰাকী নাৰী আমি তাক ছাত্ৰ সমাজে তীব্ৰ গৰিহণা দিছোঁ এটা শিক্ষিত পৰিয়াল যিসকলে আমাক একচুৱেলি নীতি শিক্ষা আমাক দিলে যে ভৱিষ্যত জীৱনত আমি ছাত্ৰসকল কেনেকৈ আগবাঢ়ি যাব পাৰিম তেওঁলোকে কৰা এনেধৰণৰ নিন্দাজনক কাৰ্য আমি আচলতে অত্যন্ত দুখ পাইছোঁ মৰাণ মহাবিদ্যালয়ৰ প্ৰাক্তন ছাত্ৰ হিচাপে আজি লজ্জিত এটি কণমানিৰ ওপৰত আসুৰিক অত্যাচাৰ চলোৱা সিদ্ধি প্ৰসাদ দেউৰী নামৰ এই বৰ বৰ চিকিৎসক আৰু সমগ্ৰ ঘটনাক গাব দিবলৈ চেষ্টা কৰা অধ্যক্ষ পত্নী গ্ৰেপ্তাৰ হ'বনে আমি টীম লৈছোঁ তাৰ আমি ঘৰত ৰেড কৰিছোঁ এইটো ঘৰত নাই তাৰপিছত আমি যিটো ক্লু পাইছোঁ তাৰ ধৰণে আমি বেলেগ বেলেগ ডিষ্ট্ৰিক্টত আমি টীম পঠাইছোঁ দুটা ল'ৰাক ধৰিছোঁ অলৰেডি তাত ইণ্টাৰগ্ৰেশ্যন চলি আছে আমি গোটেই ক্লু পাই যাব আমি কনফিডেণ্ট আছে কি আমি কুইকলি এইটো কেছত এইটো ব্ৰেক থ্ৰু পাম কেমেৰা পাৰ্চন সঞ্জয় নাগৰ সৈতে মৰাণৰ পৰা অমিত চৌধুৰী আৰু ডিব্ৰুগড়ৰ পৰা কেমেৰা পাৰ্চন স্বপ্নশ্ৰী আৰু তাহেৰৰ সৈতে সুৰজ দত্ত নিউজ লাইভ